নিশ্চয়কৈ সমীৰ আমি পুৱাৰ ভাগৰ পৰা যিহেতু সেই বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ আৰু যেতিয়াই আচলতে অধীক্ষকগৰাকী আহিলে আমি তেওঁক প্ৰশ্ন কৰিছিলোঁ যে কিহৰ বাবে আচলতে মাচুল বহাব লগা হ'ল জি এম চি এইচত তেতিয়া তেওঁ যিসমূহ যুক্তি দিছে বিশেষকৈ এটা কথা কৈছে যে দুহেজাৰ দুই চনৰ পৰা এতিয়ালৈকে আচলতে সেই পূৰ্বৰ নিৰিখসমূহে আছিলে বাইছ বছৰৰ পাছত গুৱাহাটী মেডিকেল কলেজৰ সেই মাচুলসমূহ বৃদ্ধি কৰা হৈছে তেনেধৰণৰ এক তেওঁ যুক্তি দিছে ইয়াৰ উপৰি তেওঁ অন্য এটা যুক্তি দিছে যে বাহিৰত অৰ্থাৎ চৰকাৰী যি যিসমূহ চিকিৎসালয় আছে তাত যিসমূহ টেষ্টৰ মূল্য সেই মূল্যতকৈ কিন্তু আপুনি যদি বজাৰৰ মূল্য চাই সেয়া বজাৰৰ মূল্য যথেষ্ট বেছি তেনেধৰণৰ তেওঁ এটা যুক্তি দিছে কিন্তু কথাটো হ'ল যিসকল লোক গুৱাহাটী মেডিকেল কলেজত চিকিৎসাৰ বাবে আহে সেইসকল হৈছে আৰ্থিকভাৱে কিছু দুৰ্বল লোক আৰু সেয়েহে তেওঁলোকে চৰকাৰী সুবিধা পাম বুলি বা কম খৰচত চিকিৎসা কৰিম বুলিহে তেওঁলোকে কিন্তু গুৱাহাটী মেডিকেল কলেজ হাস্পতালৰ নিচিনা একোখনকৈ চিকিৎসালয়লৈ আহে গতিকে যেতিয়া এতিয়া কৰ্তৃপক্ষই এনে কিছুমান যুক্তি দিয়ে যে বাইছ বছৰ হ'ল আমি মূল্য নবহোৱা আৰু এতিয়া বাইছ বছৰৰ পিছত আমি বহাইছোঁ বা বাহিৰৰ তুলনাত আমাৰ দাম এতিয়াও কম তেনেধৰণৰ যিসমূহ যুক্তি আচলতে দিছে সেয়া কিমান দূৰ গ্ৰহণযোগ্য সেয়া আচলতে ৰাইজে বিবেচনা কৰিব কিন্তু আটাইতকৈ ডাঙৰ প্ৰশ্নটোৱেই হৈছে যে সমগ্ৰ ৰাজ্যখনৰ এক উল্লেখযোগ্য চিকিৎসালয় বুলি ক'ব লাগিব য'ত নেকি বহুতে আশা লৈ আহে বহুতে ভৰষালৈ আহে আৰু মই পুনৰবাৰ কৈছোঁ শদিয়াৰ পৰা ধুবুৰীলৈ ব্ৰহ্মপুত্ৰৰ পৰা বৰাকলৈ সকলো প্ৰান্তৰ পৰা ইয়াত ৰাইজসকল আহে তেওঁলোকৰ এটাই আশা যে কম খৰচত তেওঁলোকে কেনেকৈ ভাল চিকিৎসা পাব পাৰে সেইমাত্ৰ আশাটো লৈ তেওঁলোকে গুৱাহাটী মেডিকেল কলেজ হাস্পতাললৈ আহে কিন্তু যেতিয়া গুৱাহাটী মেডিকেল কলেজ হাস্পতালতেই এশ শতাংশতকৈও অধিক যেতিয়া যিসমূহ টেষ্ট বা অন্যান্য আনুসংগিক যিসমূহ কাম কাজ তাৰ যেতিয়া মূল্য বাঢ়িব গতিকে নিশ্চয়কৈ যিসমূহ ৰোগীলৈ আহিব তেওঁলোক যে হল ঠেকত পৰি বা ৰোগীৰ যিসমূহ আত্মীয় আহিব তেওঁলোক যে হল থেখত পৰিব সেয়া কিন্তু নুই কৰিব নোৱাৰি আমি ইয়াৰ পূৰ্বৰ প্ৰতিবেদনত আমি মতামত লৈছিলোঁ ৰোগীৰ মতামত লৈছিলোঁ তেওঁলোকৰ অভিভাৱকৰ মতামত লৈছিলোঁ তেওঁলোকে একেমুখে এটা কথাই কৈছে যে পূৰ্বতকৈ বহুগুণে বাঢ়িছে যিটো টেষ্টত পূৰ্বতে সত্তৰ টকা আছিলে সেই টেষ্ট এতিয়া এশ চল্লিছ টকা হৈছে অৰ্থাৎ এশ শতাংশ বাঢ়িছে সমান্তৰালভাৱে আপুনি যদি চাই পঞ্জীয়নৰ যিটো মাচুল পূৰ্বতে গুৱাহাটী মেডিকেল কলেজত আহি যদি আপুনি এটা টিকট কাটে অৰ্থাৎ আপোনাৰ নামটো যেতিয়া পঞ্জীয়ন কৰে তেতিয়া আপুনি দহ টকা দিব লগা হৈছিলে কিন্তু কালিৰে পৰা যি নতুন নিৰিখ সেই নতুন নিৰিখ অনুসৰি কিন্তু আপুনি বিশ টকা দি সেই টিকেটটো কৰিব লাগিব গতিকে এনেসমূহ দাম বাঢ়িছে গতিকে সেই বিষয়টোক লৈ যেতিয়া আমি প্ৰশ্ন কৰিছিলোঁ তেতিয়া তেওঁলোকৰ কৰ্তৃপক্ষৰ তৰফৰ পৰা কিন্তু তেনে কিছুমান যুক্তি তেওঁলোকে সংবাদ মাধ্যমৰ আগত অৱগত কৰিলে যে বাইছ বছৰে তেওঁলোকে বহোৱা নাছিলে সেয়েহে মূল্য বহোৱা হৈছে তাৰ সমান্তৰালকৈ বজাৰত সেইসমূহ টেষ্টৰ মূল্য যথেষ্ট বেছি সেয়েহে বজাৰতকৈ ইয়াত কম বৰ্তমানেও কম হৈ আছে তেনে কিছুমান যুক্তি তেওঁলোকে দিছে আৰু আন এটা প্ৰসংগৰ কথা তেওঁলোকে কৈছে যে আয়ুষ্মান কাৰ্ড কৰ্তৃপক্ষ মতে গুৱাহাটী মেডিকেল কলেজত চিকিৎসা কৰিবলৈ অহা পঁচাশী শতাংশ ৰোগীয়ে আয়ুষ্মান কাৰ্ড আছে আৰু যিসকলৰ আয়ুস্মান কাৰ্ড নাই তেওঁলোকক আয়ুস্মান কাৰ্ড বনাই দিয়াৰ ব্যৱস্থা গুৱাহাটী মেডিকেল কলেজ হাস্পতালৰ চৌহদত কৰিছোঁ বুলি তেওঁলোকে সেই কথাটো কৈছে কিন্তু কথাটো হৈছে যে কিমান শতাংশ ৰোগীৰ আয়ুস্মান কাৰ্ড আছে সঁচাকৈ মেডিকেল কৰ্তৃপক্ষই কোৱাৰ দৰে পঁচাশী শতাংশ লোকৰ হাতত সেই আয়ুস্মান কাৰ্ড আছেনে আৰু আয়ুস্মান কাৰ্ড থকাৰ পিছত তেওঁলোকে সেইসমূহ সুবিধা পাইছেনে সেইসমূহ কিন্তু আজিৰ তাৰিখত ডাঙৰ প্ৰশ্ন আৰু পুনৰবাৰ ক'ব লাগিব উত্তৰ পূৰ্বাঞ্চলৰ বা গুৱা সমগ্ৰ ৰাজ্যৰে আচলতে এখন উল্লেখযোগ্য চৰকাৰী চিকিৎসালয় যা যাৰ ওপৰত সকলোৰে আশা যাৰ ওপৰত সকলোৰে ভৰসা সেই চিকিৎসালয়খনত যিহেতু কালিৰে পৰা মাচুল বৃদ্ধি হৈছে তাক লৈ প্ৰতিক্ৰিয়া হৈছে ৰোগীৰ মাজত অসুবিধাৰ সৃষ্টি হৈছে